नमस्कार बंधु बान्धवी आपोनालोक सकलोके मोर यूट्यूब चेनेल सपुन किचेनले स्वागतम। आशा करूँ आपोनालोक सकलोरे भाले। आज पुनर्बार एटा नतुन भिडिओलै आपोनालोकर ओरलै आहिलो। आज काति बिहु आपोनालोक सकलोके काति बिहुर बहुत बहुत शुभकामना जानालो। सकलोरे दिनबुर भाले कुशले जाओक तारे प्रार्थना करिलो भगवानर ओरत। काति बिहु बुलि एटा सरुकै ब्लग बनालो, भाबिलो आपोनालोकर आगतो शेयर करू। आशा करूँ ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিওটো চাই কেনে পালে। এয়া পিঠাগুড়ি মিক্সিত দি থৈছো, খুন্দিব লাগিব। নিমখীয়া পিঠা বনাবৰ বাবে এইখিনি আগতে পিছি ললো। সৰুকৈ কাটি বিহু আয়োজন কৰিছো। এয়া পিঠাগুড়ি মিক্সিত পিছি আছো চাউলখিনি। এইখিনি মই গুড় দিছো, এইখিনি গুড় দি পিঠা বনাম। মই গুড় আৰু মিঠাকেও বনাম, পিঠা নিমখীয়াকেও বনাম। এইখিনি মই নিমখীয়াকেও বনাম, ইয়াত নিমখ দিম, সেইকাৰণে এনেকৈ চেপাৰেটকৈ থৈ দিছোঁ। আৰু এইখিনিত মই গুড় দি বনাম। সেয়া এতিয়া পুনৰ মিক্সিত বাতিত মানে পিচি ল'ম। গুড়খিনিও এনেদৰে মিক্সিতে দি দিলে খুব ভালদৰে মিক্স হৈ যায়। সেইবাবে পিঠাকেইটা বনাই আছোঁ, প্ৰথমে নিমখীয়া পিঠাকেইটা বনাই আছোঁ। আৰু পিঠা বনাওঁতে মই এনেদৰে গিলাচত লৈ লৈছোঁ। এনেদৰে বাকি দিবলৈ বহুত ভাল হয়, মানে য'তে ত'তে পৰি নাযায়। সেয়েহে ইয়াত এইটো পিঠা বনাই হৈ গ'ল। সুন্দৰকৈ ফুলিছে দেখিছে ন। এতিয়া মই আৰু এটা দিম। পিঠাটো আপোনালোকে কিমান ডাঙৰ কৰে সেইটো নিজৰ ওপৰত কথা, চাইজটো নিজে চাই ল'ব। এয়া চাওক খুলি আহিছে, মই লুটিয়াই দিছোঁ। এয়া এইটো পিঠাও হৈ গ'ল। পিঠাকেইটা বনাই আছোঁ, এইকেইটা হৈছে। এইকেইটা গুড় দিয়া পিঠা বনাই হৈ গ'ল। নাৰিকলৰ লাডু বনাই আছোঁ। এয়া নাৰিকলখিনি ভজা হৈ গ'ল আৰু মই এনেদৰে হেতাখনেৰে নাৰিকল লৈ কম পৰিমাণে এনেদৰে প্লেটখনত থৈ লৈছোঁ। তেনেকৈ ল'লে মানে ঠাণ্ডা হয়, সোনকালে মানে লাডুটো বান্ধিবলৈ ভাল হয়। আৰু নহ'লে বেছি গৰম হৈ থাকিলে হাতটো পুৰে যায়। এনেদৰে যদি সৰু প্লেট এখনলৈ লৈ লওঁ পটককৈ ঠাণ্ডা হয়। অলপ অলপকৈ মই এনেদৰে লৈ লওঁ আৰু তাৰপাছত মই এনেদৰে লাডু বান্ধো। আৰু এয়া এইকেইটা মই বান্ধি হৈছে। এয়া এনেদৰে মই এতিয়া নাৰিকলৰ লাডুকেইটা বান্ধি ল'ম। নাৰিকলৰ লাডুকেইটা বনাই হৈ গ'ল। এটা নাৰিকলৰ বনাইছিলোঁ, মই বেছিকৈ নাই বনোৱা। এয়া চিৰা, গুড়, এয়া দৈ। এনেদৰে বিহুৰ দিনা দুপৰীয়া জলপান খালোঁ। তুলসী তলত দিবলৈ এয়া বুটমাহ তিয়াই থৈছোঁ। এয়া সন্ধিয়া গোঁসাই ঘৰত চাকি জ্বলালোঁ। কাতি বিহুৰ দিনা আমি তুলসী তলত চাকি বন্তি জ্বলাই প্ৰসাদ আগবঢ়াই সন্ধিয়া প্ৰাৰ্থনা কৰোঁ। এয়া প্ৰসাদখিনি ভিতৰতে যা যোগাৰ কৰি ল'লোঁ আৰু এতিয়া তুলসী তললৈ লৈ যাম। এয়া আমি প্ৰসাদখিনি ভিতৰতে যা যোগাৰ কৰি এতিয়া বাহিৰলৈ তুলসী ভেটিৰ ওচৰলৈ লৈ আহিলোঁ আৰু তাতে আমি বহি লৈ প্ৰাৰ্থনা কৰিলোঁ। মোৰ লগত প্ৰাৰ্থনা কৰিলে ৰুমি আৰু লক্ষী। আৰু এনেদৰে আমি কাতি বিহুৰ দিনটো উদযাপন কৰিলোঁ। প্ৰাৰ্থনাৰ অন্তত আমি সকলোৱে প্ৰসাদ খালোঁ আৰু ভিডিঅ' এটা বনাই আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।